পুয়া উঠিবর সময়ত আপনার এলাহ লাগে নাকি? ঠান্ডাত পুয়া আপনার বিছনা এড়িবলৈ মন না যায় নাকি? তার বাবে আপুনি লোক কেইটামান পদক্ষেপ যিয়ে সলনি করে দিব আপনার জীবন। ই রক্ষা করিব স্বাস্থ্যক্ষেত্র ব্যয় হবলগিয়া বহু ধন। যদি আপুনি পুয়া সোনকালে উঠিব নোৱাৰে তেন্তে কি করব? আপুনি পুয়া সোনকালে উঠিবলৈ নিজকে প্রস্তুত করাটো সহজ নহয়। যদি আপুনি সদায় পুয়া 8 বজাত উঠে আৰু এতিয়া পুয়া 5 বজাত উঠিবলৈ বিচাৰে তেন্তে আপুনি এবাৰ বা দুবাৰ বিফল হব পাৰে। সফল হবৰ বাবে আপুনি লব পাৰে এইকেইটা পদক্ষেপ যিয়ে আপোনাৰ জীৱন কৰি দিব পাৰে সলনি। যদি আপুনি আগতে 7 বজাত উঠিছিল তেন্তে এতিয়াৰে পৰা 6:30 উঠিবলৈ অভ্যাস কৰক। আকৌ কিছুদিনৰ পাছত 6 বজাত উঠিবলৈ চেষ্টা কৰক। এনেকৈ কেইদিনমানৰ পাছত আপুনি উঠিব পাৰিব 5 বজাত। এলাৰ্ম বন্ধ কৰি ৰাখক। যদি আপুনি আপোনাৰ ফোনটো বিছনাৰ ওচৰত ৰাখে তেন্তে ৰাতিপুৱা এলাৰ্ম বাজিলে লগে লগে অফ কৰি থব। আপোনাৰ কম্পিউটাৰৰ ডেস্ক বা অধ্যয়ন টেবুলত এলাৰ্ম ৰাখক, তেতিয়া এলাৰ্ম বাজিলে উঠিব লাগিব। এলাৰ্ম বন্ধ হোৱাৰ লগে লগে লাইটটো অন কৰক। আপোনাৰ মোবাইলৰ এলাৰ্ম বন্ধ হোৱাৰ লগে লগে কোঠাৰ লাইটটো অন কৰি দিয়ক। এইদৰে আপুনি পুনৰ শুব নোৱাৰিব। যদি লাইট বন্ধ হৈ থাকে তেন্তে পুনৰ টোপনি অহাৰ সম্ভাৱনা বেছি। লাইট জ্বলাৰ লগে লগে আপুনি শুব নোৱাৰিব। আপুনি যদি বিছনাৰ পৰা সোনকালে উঠিব নোৱাৰে তেন্তে এই উপায়কেইটা আপোনাৰ বাবে উপকাৰী হৈ পৰিব। সলনি হৈ পৰিব আপোনাৰ জীৱন। ডাঙৰ হোৱাৰ লগে লগে আপোনাৰ দায়িত্ব বাঢ়ে। এনে পৰিস্থিতিত মনোযোগ বজাই ৰখাটো কঠিন হৈ পৰে। ৰাতিপুৱা সোনকালে উঠাটো উপকাৰী বুলি প্ৰমাণিত হ'ব পাৰে। কেনেকৈ তাৰ বিষয়ে জানো আহক। প্ৰথমতে আপুনি অধিক কৰ্মোদ্যমী হৈ পৰে। পুৱা নিস্তব্ধতাৰ পৰিৱেশে বিৰাজ কৰে, সেই সময়ত হুলস্থুলীয়া পৰিৱেশ কমেই থাকে। আপুনি সেই সকলোবোৰ কাম কৰিব পাৰে যিবোৰ আপোনাৰ কৰিবলগীয়া থাকে। আপুনি কম সময়তে অধিক কাম কৰিব পাৰিব। ব্যায়াম কৰিব পাৰে। ব্যক্তিগত আৰু পেচাদাৰী জীৱন উপভোগ্য কৰি তুলিবলৈ সুস্থ হৈ থকাটো অতি প্ৰয়োজনীয়। যেতিয়া আপুনি সুস্থ হৈ থাকে তেতিয়া আপুনি অধিক শক্তিশালী, আত্মবিশ্বাসী আৰু মানসিকভাৱে প্ৰস্তুত হয়। আপুনি আৰামত বহি ব্ৰেকফাষ্ট কৰিব পাৰে। গৱেষণাৰ পৰা দেখা গৈছে যে ব্ৰেকফাষ্ট দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খাদ্য, কিন্তু তথাপিও মানুহৰ হাতত নিজৰ বাবে স্বাস্থ্যসন্মত ব্ৰেকফাষ্ট বনাবলৈ আৰু খাবলৈ পৰ্যাপ্ত সময় নাই। পুৱা সোনকালে সাৰ পালে এই সমস্যাৰ সমাধান হ'ব পাৰে। দেখিবলৈ পাব উদিত সূৰ্য। প্ৰতিদিনে পুৱা আকাশখন কলাৰ পৰা নীলালৈ পৰিণত হোৱাটো যাদুতকৈও কম নহয়। এই আচৰিত পৰিৱেশটো ইমানেই শান্ত আৰু সুখদায়ক যে আপুনি ব্যস্ততা দিন এটা আৰম্ভ কৰোঁতে মানসিকভাৱে সাজু হৈ পৰে। এনেদৰে আপুনি দৈনিক অভ্যাস কৰক। যদি আপুনি আগতে 7 বজাত উঠিছিল তেন্তে এতিয়াৰে পৰা 6:30 উঠিবলৈ অভ্যাস কৰক। আকৌ কিছুদিনৰ পাছত 6 বজাত উঠিবলৈ চেষ্টা কৰক। এনেকৈ কেইদিনমানৰ পাছত আপুনি উঠিব পাৰিব 5 বজাত। দেখিব আপুনি সুস্বাস্থ্যৰ অধিকাৰী হৈ উঠিছে আৰু ই ৰক্ষা কৰিব স্বাস্থ্যক্ষেত্ৰত ব্যয় হ'বলগীয়া বহু ধন।